নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে প্ৰথম সংবাদ ষ্টুডিঅত মই গীতাশ্ৰী আজি টিৱা ছাত্ৰ শাখিৰ পৰিষদৰ নিৰ্বাচনৰ ভোট গণনা পুৱা 8 বজাৰ পৰা আৰম্ভ হ'ব ভোট গণনা আৰু নিৰ্ণয় হ'ব 124 গৰাকী প্ৰাৰ্থীৰ ভাগ্য 35 খন আসনৰ বাবে অনুষ্ঠিত হৈছিল নিৰ্বাচন এখন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হৈছিল বিজেপি প্ৰাৰ্থী গৰাকী আৰু 35 খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিল বিজেপিয়ে কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিছে 34 খন আসনত আৰু 9 খন আসনত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিল অসম গণ পৰিষদে ইফালে আপে আম আদমি পাৰ্টিও প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিছিল সখন আসনত আপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু টিৱা জাতীয় ঐক্য মঞ্চই 14 খন আসনত আনহাতে প্ৰতিদ্বন্দ্বিতা কৰিছে 14 নম্বৰ গুভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হৈছিল অৰ্থাৎ 35 খন আসনৰ আজি ফলাফল ঘোষিত হ'ব আৰু বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হোৱা প্ৰাৰ্থী গৰাকী হৈছে মনিৰাম পাটৰ পুনৰ জনাইছো যে আজি টিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট গণনা 8 বজাৰ লগে লগে অৰ্থাৎ আৰু কিছু সময়ৰ তাৰ পিছতে আৰম্ভ হৈ যাব ভোট গণনা নিৰ্ণয় হ'ব 124 গৰাকী প্ৰাৰ্থীৰ ভাগ্য আৰু 35 খন আসনৰ বাবে অনুষ্ঠিত হৈছিল নিৰ্বাচন এখন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছে বিজেপি প্ৰাৰ্থী মনিৰাম পাটৰ আৰু 35 খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিয়ে কংগ্ৰেছে 34 খন আসনত বিনা প্ৰতিদ্বন্দ্বিতা কৰিছে 34 খনত আৰু 9 খন আসনত প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিছে অসম গণ পৰিষদে আপে প্ৰাৰ্থিত্ব আগবঢ়াইছে 6খন আসনত আৰু তিৱা জাতীয় ঐক্য মঞ্চই 14খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছে 14 নম্বৰ যি গোভা সমষ্টি সেই গোভা সমষ্টিতে বিজেপি প্ৰাৰ্থীগৰাকীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হৈছে বিনা প্ৰতিদ্বন্দ্বিতাৰে মনিৰাম পাটৰ জয় হৈছে কিছু সময় পিছতে আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ যাম আপোনালোকক যি মৰিগাঁৱৰ 19টাকৈ সমষ্টি আছে নগাঁৱৰ আছে 10টাকৈ সমষ্টি এটা সমষ্টি হোজাইৰ আছে আৰু 6টাকৈ কামৰূপ মেট্ৰ'ৰ অন্তৰ্গত সমষ্টি আছে এই সমষ্টিকেইটাত ভোট গণনা আৰম্ভ হৈ যাব আৰু মাত্ৰ মাজত 5 মিনিটৰ সময় আৰু 8 বজাৰ লগে লগে ভোট গণনা আৰম্ভ হ'ব বেলট খোলা হ'ব আৰু তাৰ লগে লগে আমি ছবিখন হয়তো দিনৰ ভাগলৈ অৰ্থাৎ দুপৰীয়াৰ ভাগলৈ কিবা নহয় কিবা এখন ছবি আমি লাভ কৰিবলৈ সক্ষম হ'ম টিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন ইয়াৰ পূৰ্বে বিটিচিৰ ইলেকশ্যন বা বিটিচি নিৰ্বাচন অনুষ্ঠিত হৈ গৈছে আৰু তাৰপিছত আজি এয়া টিৱা পৰিষদৰ নিৰ্বাচনৰ ভোট গণনা আৰু এই মুহূৰ্তত পোনে পোনে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে বিপুল বৰ্মন আজি আৰু 5 মিনিট মাজত তাৰপিছত ভোট গণনা আৰম্ভ হৈ যাব বেলট খোলা হ'ব বেলট বাকচ খোলা হ'ব বিপুল সামগ্ৰিক পৰিৱেশ জানিব বিচাৰিছোঁ প্ৰথমে আপোনাৰ পৰা চাওক বিটিচি নিৰ্বাচনৰ পিছত এইবাৰ তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনক লৈ এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে সন্মুখত আছে জোনবিল মেলা জোনবিল মেলাৰ প্ৰাকমুহূৰ্তত এই ইয়াত ভোটাধিকাৰ যিদিনাখন সাব্যস্ত হৈছিলে বৃহস্পতিবাৰ সেইদিনাখন এটা উৎসৱমুখৰ পৰিৱেশ আছিলে আজি কাউণ্টিঙৰ সময়তো আমাৰ কেমেৰা পাৰ্চন প্ৰভাত সিং আৰু মই আছোঁ এবাৰ পৰিৱেশটো দেখুৱাইছোঁ এয়া হ'ল মৰিগাঁও কলেজ মৰিগাঁও মহাবিদ্যালয়ৰ সন্মুখত আমি আছোঁ আৰু মহাবিদ্যালয়খনৰ ভিতৰত ইতিমধ্যে কাউণ্টিঙৰ কাৰণে সকলো প্ৰস্তুতি আৰম্ভ কৰিছে 1 নং জামদাৰী সমষ্টিৰ পৰা একেবাৰে আমি যদি চাওঁ যে শেষৰ সমষ্টিটো ফুঙাৰী সমষ্টি এই গোটেইকেইটা সমষ্টিত এতিয়া এটা সমষ্টি আপুনি কৈছে যে সেই সমষ্টিটো হ'ল গোমা যিটো আপোনাৰ গোভা সমষ্টি সেই সমষ্টিটোৰ পৰা মণি পাটৰ তেখেত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছে কিন্তু বাকী যিকেইটা সমষ্টি আছে সেই সমষ্টিকেইটাত বৃহস্পতিবাৰে ভোটদান হৈছিলে 70% অধিক ভোটদান সাব্যস্ত কৰিছিলে আৰু আজি ইয়াত বেলটত যিবোৰ বেলটৰ পৰা এই পোষ্টেল বেলট বা অন্যান্য বেলটসমূহ খুলিছে আৰু কাউণ্টিং আৰম্ভ কৰিলে 5 মিনিট পিছতে আৰু আৰম্ভ কৰিব খুব নিয়াৰিকৈ সুন্দৰভাৱে ইয়াতে প্ৰশাসনৰ ফালৰ পৰা উপায়ুক্ত ডাঙৰীয়াও আহি উপস্থিত হৈছে আৰু আমাৰ ইয়াত স্থানীয় সাংবাদিক পৱনো আছে আৰু আমি আছোঁ আৰু ভিতৰত তেখেতে ভিজুৱেল সংগ্ৰহ কৰিছে কি ধৰণে কাউণ্টিঙৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে এটা কথা যে ইয়াতে যিটো 35টা সমষ্টিৰ বাবে নিৰ্বাচন হৈছে কাৰণ এটা সমষ্টিটো আপুনি কোৱা ধৰণে বিনা প্ৰতিদ্বন্দ্বিতা হৈ গ'ল টোটেল 36 কনষ্টিটুৱেঞ্চি আছিলে এই তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত আৰু ইয়াত আপুনি কৈছে তথাপিও ময়ো এবাৰ কওঁ যে ইয়াত 35 সমষ্টিত 35টা সমষ্টিত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে এটা সমষ্টি অসম গণ পৰিষদক এৰি দিছে আৰু সমান্তৰালভাৱে কংগ্ৰেছে 34টা সমষ্টিত তেওঁলোকে নিৰ্বাচন খেলিছে দুটা সমষ্টিত তেওঁলোকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিলে আৰু তাৰ উপৰি অসম গণ পৰিষদে তেওঁলোকে 9টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে এটা সমষ্টিত তেওঁলোকে এলায়েন্সত আছে বিজেপিয়ে তেওঁলোকক এৰি দিছে আৰু বাকী 8টা সমষ্টিত বিজেপিৰ সৈতে তেওঁলোকে বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতা কৰিছে
আৰু তাৰ ওপৰে আমি যদি কওঁ যে ইয়াত তিৱা জাতীয় ঐক্য মঞ্চ তেওঁলোকে 14টা সমষ্টিত নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু অন্যান্যভাৱে আপে খেলিছে ইয়াত আপে নিৰ্বাচনত অৱতীৰ্ণ হৈছে 6টা সমষ্টিত আৰু তেনেকৈ নিৰ্দলীয় প্ৰাৰ্থী যথেষ্ট আছে ইয়াত 124গৰাকী মুঠ প্ৰাৰ্থী গীতা আছে এই 124গৰাকী প্ৰাৰ্থীৰ আজি ভাগ্য নিৰ্ণয় হ'ব আৰু আমি আশা কৰিছোঁ যে 11টামান বজাৰ পৰা ফলাফলসমূহ পাবলৈ আমি আৰম্ভ কৰিম ট্ৰেণ্ড এটা গম পাম যে ইয়াত যেতিয়া বেলটৰ প্ৰথম ৰাউণ্ডৰ ভোটৰ গণনা সমাপ্ত হ'ব তাৰপিছত কিন্তু এইবাৰ নিৰ্বাচনত গীতাশ্ৰী এইবাৰ ইয়াতে 3গৰাকী এক্স চি এম এই যিটো বিগত যিখন পৰিষদ আছিলে সেই পৰিষদখনৰ চি এম আছিলে পৱন মান্তা আৰু তাৰ আগত যদি কংগ্ৰেছৰ ফালৰ পৰা আছিলে ধৰ্মেন্দ্ৰ বৰদলৈ আৰু ঠিক ঠিক অসম গণ পৰিষদৰ সময়ত যেতিয়া 99 তেনেকুৱা যেতিয়া কাউন্সিল আছিলে তেতিয়া চিদা তেখেত ইয়াৰ পৰা চিদা দেউৰী তেখেত চি এম আছিলে এই তিনিওজন এক্স চি এমে এইবাৰ এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আৰু আমাৰ দৰ্শকৰ মই জনাব বিচাৰিছোঁ যে 1995 চনত এই তিৱা স্বায়ত্তশাসিত পৰিষদখন গঠন হৈছিলে আৰু তেতিয়াৰ পৰাই 95 চনৰ পৰাই ইয়াতে প্ৰায় 15জনমান মুখ্য কাৰ্যবাহী সদস্য পাইছিলে এই তিৱা স্বায়ত্তশাসিত পৰিষদৰ অধীনৰ জনসাধাৰণে শেহতীয়াভাৱে পৱন মান্তা আছিলে আৰু একেবাৰে আৰম্ভণিৰ পৰা এনেধৰণে মাজতে ৰামকান্ত দেউৰী আছিল তেখেত ইয়াৰে বিধায়ক গতিকে ইয়াৰ লোকসকলে আমি যি সময়ত ভোটদান হৈছিলে ইয়াত আমাৰ সেই সময়ত স্থানীয় সাংবাদিক পৱন আৰু আমি অঞ্জন ডেকাও আছিলে আমাৰ প্ৰভাস সিং আমি যেতিয়া ৰাইজৰ যেতিয়া মত লৈছিলোঁ সকলোৱে কৈছিলে যে বিগত সময়ত যিবোৰ বেমেজালি আছিল সেইবোৰ বাদ দি এটা নিকা আৰু এখন স্বচ্ছ প্ৰসা তেওঁলোকে কাউন্সিল বিচাৰিছে যাতে সেই কাউন্সিলখনে যাতে ৰাইজৰ উন্নয়ন কৰিব পাৰে বাট পথৰ পৰা শিক্ষাৰ পৰা খোৱা পানীৰ পৰা সকলো ধৰণৰ ব্যৱস্থা যাতে কৰিব পাৰে তেনেকুৱা এখন কাউন্সিল বিচাৰিছে গতিকে আমি অকণমান পিছত জানিব পাৰিম যে আচলতে কোনবোৰ প্ৰাৰ্থীয়ে জয়লাভ কৰে তথাপি এটা কথা এইখিনিতে ক'ব পাৰি যে যদি যেতিয়া 96ৰ পৰা 2001লৈকে এ জি পি চৰকাৰ আছিল তেতিয়া এ জি পি কাউন্সিল আছিলে যেতিয়া কংগ্ৰেছৰ 15 বছৰ শাসন চলিছিল তেতিয়া কংগ্ৰেছৰ কাউন্সিল আছিলে আৰু যেতিয়া বিজেপিৰ চৰকাৰ চলিছে অসমত তেতিয়া বিজেপিৰ কাউন্সিল হৈছিলে গতিকে যদি আমি ট্ৰেণ্ডটো কিন্তু আগতীয়াকৈ যদি ধৰিব পাৰি যে বিজেপিৰ প্ৰাৰ্থীসকল শক্তিশালী স্থিতিত আছে কিন্তু তথাপি আগতীয়াকৈ মই কোৱাটো ভুল হ'ব আমি ফলাফল ওলাবলৈ দিয়ক কিন্তু এই মুহূৰ্তলৈকে যিহেতু প্ৰায় সম্পূৰ্ণ গতিকে আৰু 1-2 মিনিটৰ ভিতৰত কাউণ্টিং আৰম্ভ হ'ব তিৱা পৰিষদৰ ভোট গণনা আৰম্ভ হৈ যাব আৰু আপুনি য'ত উপস্থিত আছে তাত আমি দেখিছোঁ যে নিৰাপত্তা ৰক্ষী আছে বা নিৰাপত্তা ব্যৱস্থাটো কেনেকুৱা কিয়নো দুপৰীয়াৰ ভাগলৈ হয়তো এখন ছবি ওলাব বা এখন ছবি হয়তো আমি লাভ কৰিম যে কাৰ দখললৈ যাব এটা ইংগিত হয়তো দুপৰীয়াৰ ভাগৰ পৰা আমি পাবলৈ আৰম্ভ কৰিম কিন্তু যি নিৰ্বাচনৰ দিনটোতো আমি দেখিছিলোঁ যে কামৰূপ মেট্ৰ'ৰ বিশেষকৈ চন্দ্ৰপুৰত আৰু তেনেকৈ কিছু অঞ্চলত কামৰূপ মেট্ৰ'ৰ অধীনৰ সেই সমষ্টিকেইটাত অকণমান হিংসাত্মক ঘটনা বা হতাহতি হৈছিল আৰক্ষী নিৰাপত্তাৰক্ষী আৰু ৰাইজৰ মাজত আৰু তাৰ মাজত আজি যিহেতু ভোট গণনা তাত কি ধৰণৰ আচলতে পৰিৱেশ দেখা গৈছে চাওক গীতাশ্ৰী তিৱা স্বায়ত্তশাসিত পৰিষদৰ হাৰ্ট মৰিগাঁও আৰু এই মৰিগাঁও জিলাখনত 19টা সমষ্টি আছে এটা সমষ্টি আছে হুজাইত কাকি সেইটো অ'পেন সকলোৱে খেলিব পাৰে গতিকে 20টা হৈ গ'ল আৰু 10টা নগাঁৱত আছে 30 আৰু 6টা আছে কামৰূপ মেট্ৰ'ত গতিকে 36 আৰু এই আপুনি যি হতাহতি হোৱা কথাটো কৈছিলে এই 6টা যে আছে যে আমাৰ যিটো চন্দ্ৰপুৰ ডিমৰীয়া এই জেগাত আমৰি কাৰ্বি ছাত্ৰ সন্থাই তেওঁলোকে এই 6টা সমষ্টিত নিৰ্বাচন বাতিল হোৱাটো বিচাৰিছিলে যাৰ বাবে ৰাজপথ অৱৰোধ কৰিছিলে আৰু আৰক্ষী গৈ বেগ ধৰণি দিছিলে আৰু এটা সংঘাতত লিপ্ত হৈছিলে গতিকে সেই অপ্ৰীতিকৰ পৰিস্থিতি সেই 6টাত বাদ দি বাকীকেইটা